পূজা পূজা তো শিবার ওখানে ন্যাশনাল হাইওয়ে গাইস এগুলো বেশ ন্যাশনাল হাইওয়ে পূজা করে আছে গেছে গোটাই মূর্তি সময় গাইস ইয়ার ভিতর থা আছে গেছে ফ্রেন্ডসকল আজি জানো আমি দুর্গা পূজা চাবলৈকে পুঠিমারি গাইস আজি দুর্গা পূজা অষ্টমী হয় গাইস আর আমার সকলকে ডাঙর হবল ডাঙর হবলৈ গলে ডাঙর পূজা হয়েছে পুঠিমারি আর পুঠিমারি ডাঙর পূজা কেন কি সকলখিনি আজি দেখা লৈছে গাইস আর এটা সময় হয়েছে দুটা বাজিল আর এটা যাম সাইকেল গাইস তিনটামান বজাত মোটামুটি চারিটা সাড়ে চারিটামান বজাত যাই পাম গাইস আর ধুনিয়া তার কেন পূজা কি কি করেছে তার কেন মূর্তি চুটি আছে গোটেখিন আপনার দেখাবলে চেষ্টা করাম গাইস ভিডিওটা কন্টিনিউ করে শেষ ইচ্ছা আছে যাবলে চেষ্টা করাম আর আপনাদের ধুনিয়া দুর্গা পূজা দেখাবলে চেষ্টা করিম সো হে গাইস নমস্কার এন্ড ওয়েলকাম ব্যাক টু মাই চ্যানেল মই দুল ব্লগ কিন্তু ভিডিওলে সকলকে স্বাগত জানাইছো ফ্রেন্ডস সকল আজি জানকে পুঠিমারি গাইস পুঠিমারি বা ধুনিয়া পূজা আপনার দেখাবলে চেষ্টা করাম বহুতে বহুত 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 বেশি ডাঙর হয় আমার রুঙিয়ার পুঠিমারি ডাঙর পূজা হয় গাইস অষ্টমী দিন এখন ধুনিয়া করে দেখাবলে চেষ্টা করাম বলা গেছিল ভিডিওটা আরম্ভ করে মানে গাইস এটা কৈছো আমি পুঠিমারি পুঠিমারি গাইস মহঞ্জনা পাই না মহঞ্জনা পাবলে আর বাকি আছে অল্প গাইস পুরা কইসো আর মোর ফ্রেন্ডজনে সে তো অপেক্ষা করে আছে গাইস মো মহঞ্জনক কই তা কল করো কল করি দুইজনে যাম আর একেলগে গাইস কই পুরা পুরা কইসো আর ওখানে ন্যাশনাল হাইওয়ে গাইস এগুলো বেশ ন্যাশনাল হাইওয়ে ন্যাশনাল হাইওয়ে সাইডে সাইডে এটা বসে আছে গাইস পুরা পুরাই তো সাড়ে সাড়ে গইসো গাইস আর সাইকেল কোন জিরো অল্প প্রবলেম আছে গোটাই দিনে ঠিক করে দিলো গাইস ব্লগ আৰু মোৰ আহিছে এনেকুৱা ধৰণৰ ব্লগ গাইজ চাইকেল ৰাইডৰ আৰু ভাবিছোঁ কি ডিচেম্বৰ মাহত কি কৰিম মোৰ ফ্ৰেণ্ডছ এণ্ড মি আমাৰ ব্লগাৰ আৰু মই দুয়োজনে কি কৰিম এটা ৰাইড কৰিম গাইজ কি ৰাইড কৰিম অহল অসম ৰাইড গাইছ পোনপ্ৰথমতে যাম আমাৰ ৰুমিয়াৰ পৰা পূৰা ঠোলা সুধিয়া দেখি গাই আজিতো দেখুৱাবলৈ গৈছোঁ আমি আমাৰ গাইজাৰ ব্লগ গাইজ পূৰা কণ্ট্ৰল কৰি থাকিব বিচাৰি দিওঁ দেই গাইজ আপোনালোকৰ কাৰণে বহুত বেছি কষ্ট কৰি গৈছোঁ মই গাইজ আৰু পাম মই পাম পাম মই যেনে পাই গ'লো গাইজ আৰু অলপ বাঢ়িছে পইচা অলপ বাঢ়িছে সেই ৰাস্তাটো দেখিব পাইছে গাইজ সেই ৰাস্তাটোৰ আগত মহঞ্জনা মই এতিয়া ফ্ৰেণ্ডজনক কল কৰিব লাগে গাইজ কল কৰিলোঁ এটা তাৰপিছত আকৌ অলপ পাম গাইজ গাইজ মহঞ্জনা আহিলোঁ তাৰ ফ্ৰেণ্ডছসকল পাম আৰু সেই আগত যিখন ট্ৰাক ৰখি আছে দেখিবলৈ পাইছা সেই ট্ৰাকখনৰ কাষত ৰখিম মই সেইটো হৈছে মই আমাৰ মহঞ্জনা চক গাইজ মহঞ্জনা চকত ৰখিলে পাই যাম মোৰ ফ্ৰেণ্ডছ এম আই ব্লগাৰ আহিছে গাইজ লগ পাম আৰু মহঞ্জনা পাই গ'লোঁ গাইজ ফাইনেলি আমি মহঞ্জনা পাই গ'লোঁ গাইজ মহঞ্জনাত আহি মই এনেকৈ দোকানৰ সন্মুখত বহি আছোঁ গাইজ এম আই ব্লগাৰ আহি পোৱা নাই এতিয়ালৈকে গাইজ তাৰ কাৰণে মই ৰৈ আছোঁ ইয়াত আৰু একাৰ আহে গাইজ পুৰা ছয় কিলোমিটাৰ চাইকেল চলালোঁ গাইজ বহুত বেছি গৰম লাগি গ'ল গাইজ পুৰা খামি জামি দেখিবলৈ পাইছে পুৰা খামি জামি এনেকৈ বহি আছোঁ আৰু এম আই ব্লগাৰক অপেক্ষা কৰিছোঁ গাইজ কি আহক আহিলে যে আমাৰ ডাইৰেক্ট আপোনালোকক দুৰ্গা পূজালৈ লৈ যাম গাইজ পুঠিমাৰিলৈকে গাইজ পুৰা ধামাকাটৰ ব্লগ হ'বলৈ গৈ আছে গৈ আছে গাইছে আজি ভিডিঅ'টো গাইজ পুৰা শেষলৈকে চাই যাবা আৰু ভাল লাগে লাইক চাই কৰিবা আৰু ব্লগ এতিয়া বহুত সময় ৰ'লোঁ ৰখাৰ পিছত আহি গ'ল আমাৰ এম আই ব্লগাৰ এইফালে আছে এম আই ব্লগাৰ দেখিবলৈ পাইছোঁ গাইজ আৰু আজি যাম আমি পুঠিমাৰি ধামাকাটৰ ব্লগ হ'বলৈ গৈ আছে গাইজ আজি অষ্টমী পূজা দেখাম আমি পুঠিমাৰিৰ পৰা গাইজ ব্লগ বেছি দেৰি কৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ গাইজ গৈ আছোঁ আমি আৰু এতিয়া সময় হ'ল চাৰিটা আৰু গাইজ পুৰা গৈছোঁ গাইছ আৰু পাম আগত তেন্দুকনা পাম এতিয়া তেন্দুকনা পাৰ হৈ পাম আমি পুঠিমাৰি গাইছ পুৰা চাই দিলে তেন্দুকনাৰ পৰা পুৰা ডাইৰেক্টলি আৰু গাইছ ইমান এটা বুকি নাথাকোঁ গাইজ ডাইৰেক্টলি আপোনালোকক লগ পাইছোঁ পূজা মণ্ডপৰ ভিতৰৰ পৰা গাইছ গুৱাহাটীলৈকে গাইছ ইয়াৰ পৰা 43 কিলোমিটাৰ আৰু বাইহাটৰ চাইডে 9 কিলোমিটাৰ কমলপুৰ 6 কিলোমিটাৰ গাইছ আৰু ফাইনেলি আমি পাই গ'লোঁ কেন্দুকোনা গাইছ কেন্দুকোনা আৰু বেছি গাইছ মানে সিহঁতে মোক এৰি বহুত দূৰ গুচি গ'ল গাইছ এই আগত দেখিবলৈ পাইছোঁ গাইছ এতিয়া মই সিহঁতক লগ কৰিব লাগে গাইছ পুৰা আমৰি গৈছোঁ পুৰা ফ্ৰেণ্ডছসকল আহি পালোঁ আমি পুঠিমাৰি এইখন পুঠিমাৰি ব্ৰিজ দেখিবলৈ পাইছে গাইছ এইখন পুঠিমাৰি ব্ৰিজ
আৰু এইটো পুথিমাৰি নদী গাইছ আৰু কি পাৰ হৈছে বম ধামাকা দেখা পূজা গাই চাই যে সকলো বস্তু গাইছ পূৰা থৈছোঁ আৰু মোৰ এইফালে চাওঁ গাইছ পুথিমাৰি নৈ গাইছ আৰু মই এনেকৈ গৈছোঁ ব্ৰিজৰ পৰে পৰে এনেকৈ গৈছোঁ গাইছ আৰু পূজা মই চাওঁ গাইছ ইয়াৰ পৰা দেখুৱাইছোঁ অকণমান গাইছ আহি গ'লো পুথিমাৰি পূজালৈকে গাইছ চাওক ৰাস্তাৰ পৰা দেখুৱাই দিছোঁ চাওক এইবোৰ হৈছে ইয়াত পূজা ধুনীয়া পাতিছে আৰু গাইছ ইয়াত ডাঙৰ হৈছে ক'বলৈ গ'লে আমাৰ ৰঙিয়াতকৈ বহুত বেছি ডাঙৰ গাইছ এতিয়া জামাইভূমি পূজাৰ ভিতৰত সোমাই এইখন গেট দেখিবলৈ পাইছে গাইছ এই গেটৰ ভিতৰত এনেকৈ সোমাই গৈছোঁ গাইছ আৰু দেখিবলৈ পাইছোঁ দুজন দিছে গাইছ আহি গ'লো আমি এতিয়া ইয়াত চাৰি চাৰিটা আৰু গাইছ এতিয়া বেছি মানুহ নাই গাইছে ৰাতিহে বহুত বেছি মানুহ হয় গাইছে আমি সোনকালে আহিলোঁ কাৰণ ৰঙীয়া পৰা ইয়ালৈকে 13 কিলোমিটাৰ 11 কিলোমিটাৰ চাৰিটা আহিলোঁ গাইছে ৰাতি যাওঁতে দেৰি হ'ব পাৰিছিলোঁ সোনকালে ভিডিঅ'টো শ্বুট কৰিলোঁ গাইছ 6টামান বজাত যাম আৰু 6টামান বজালৈকে ইয়াত দেখোন আৰু চাই থাকিব পুৰা শেষলৈকে ফাইনেলি গাইছ আহি গ'লো আমি দুৰ্গা পূজা চাবলৈ পুথিমাৰি গাইছ আৰু পিছফালে দেখিবলৈ পাইছোঁ বহুত দোকান চোকান কিবা কিবি আছে আৰু পোনপ্ৰথমতে আপোনালোকক দেখুৱালোঁ যে আমাৰ দুৰ্গা মাক দেখুৱাম ইফালে আহিছোঁ দুৰ্গা মাক গাইছ আৰু অকণমান জিৰণি লৈছোঁ গাইছে ইয়াত বহুত বেছি গৰম লাগিল গাইছ চাইকেল চলাই চলাই আহিলোঁ আৰু মানে গাইছে আৰু গধূলিয়ে মানুহ বেছি হ'ব গাইছ গধূলিলৈকে থাকিম তাতে ধুনীয়াকৈ দেখাবলৈ চেষ্টা কৰোঁ গাইছে এতিয়া পোনপ্ৰথমতে আমি দুৰ্গা মাৰ মূৰ্তিটো চাই আহোঁ কেনেকুৱা আনিছে গাইছে ইয়াত কাৰণ বহুত ডাঙৰ হয়তো ৰঙিয়াৰ ডাঙৰ হয় গাইছ ধুনীয়াকৈ দেখাবলৈ চেষ্টা কৰোঁ চাৰি ঘণ্টি হয় এতিয়া যাওঁ দুৰ্গা মাৰ মূৰ্তিটো চাই লওঁ কেনেকুৱা গাইছ ভৰি হাত ধুই আহিলোঁ আৰু এতিয়া চাবলৈকে আমি দুৰ্গা মাৰ প্ৰতিমূৰ্তিটো চাই লওঁ দুৰ্গা মাৰ কিমান ডাঙৰ প্ৰতিমূৰ্তি আনিছে আমাৰ ইয়াত গাইছ আৰু সেইফালে কিবা কিবি চলি আছে গাইছ সকলো আমি দেখাইছোঁ আপোনাক গাইছ চাওক সেইফালে এইফালে মূৰ্তি আছে সেইফালে গাইছ আৰু বহুত বেছি বহুত কিবা কিবি দেখুৱাবলগীয়া আছে গাইছ পোনপ্ৰথমতে কি কৰোঁ চাইকেল কেইখন যিটো পাৰ্কিং কৰি থৈছিলোঁ মন্দিৰৰ পিছফালে গাইছ চাইকেলখন চোৰে তোৰে নিলে নেকি পোনপ্ৰথমে চেক কৰি লওঁ গাইছ ইয়াত থৈছোঁ চাইকেলখন আছে গাইছ চোৰে তোৰে নিয়া নাই গাইছ চাইকেল জেগা পাইছে য'ত থৈছোঁ তাতেই আছে গাইছ আৰু এতিয়া আপোনালোকক যাম আগত ধুনীয়াকৈ দেখাম আৰু কিবা যিবোৰ দেখিবলগীয়া আছে আৰু গাইছ আগৰ পুৰণা মূৰ্তি গোটেই ইয়াৰ ভিডিঅ' আছে গাইছ পুৰণা যিমান বছৰৰ পৰা ইয়াত পূজা কৰি আহিছে গাইছ গোটেই মূৰ্তিসমূহ গাইছ ইয়াৰ ভিতৰত থোৱা আছে গাইছ চাওঁ ফ্ৰেণ্ডছসকল বহুত ঘূৰিলোঁ আৰু গাইছ এতিয়া গৈ কি কৰিম আগত মিঠাই দোকান আছে
তাত গো অকণমান মিঠাই কিনিম আৰু আমি এদিনো ভগাই খাম আৰু গাইছ চাৰি কিবা আমি কিনো গৈছো মিঠাই দোকানলৈ আগতে মিঠাই দোকান গাইছ চাওক তাত মিঠাই কিনিম আৰু চাই লওঁ কিমান কি দাম গাইছ মিঠাই কেজি কিমান হৈছে গাইছ চাই লওঁ প্ৰথমতে মিঠাই বহুত গাইছে গাইছ বহুত বেছি মিঠাই ওলাইছে আৰু গাইছ এতিয়া গধূলি সময়তে মানুহবোৰ বহুত বেছি আহি আছে গাইছ মিঠাইৰ প্ৰথমতে দামবোৰ চাই লওঁ কিমান কি দাম গাইছ মিঠাই দাম চাই মিঠাই কাৰণ দুৰ্গা পূজা মানে কি মিঠাই মেইন না সেইকাৰণে মিঠাইৰ দামটো চাই লওঁ কিমান কি জিলেবী কেজি কেইটা বাৰু I'm walking around in the circle of life. ফ্ৰেণ্ডছসকল বহুত সময় হ'ল গাইছ আৰু ধুনীয়াকৈ দেখুৱালোঁ আৰু এতিয়া মিঠাই চাই লৈ আহিলোঁ মিঠাই চাই খাই লৈ যাম আৰু আমি ঘৰত গাইছ মিঠাই লৈ আছে এম এইচ ব্লগাৰে গাইছ আৰু মাথোৱাৰ ওপৰত যাম মাথোৱাৰ ওপৰত গৈ আমি মিঠাই চিঠাই খাম খাই লৈ পূজা পুথিমাৰি বাই বাই যাম আৰু ঘৰলৈ গাইছ ঘৰলৈ গ'লে চাগে ৰাতি হৈ যাব আজি গাইছ আৰু এতিয়া সময় হৈ গ'ল গাইছ গাইছ আহি গ'লো এতিয়া মিঠাই খাবলৈ গাইছ মাথোৱাৰ ওপৰত আহি গ'লো আৰু ইয়াত দেখিলোঁ তলত জিলাপি আছে মিঠাই চাই আমি এতিয়া তিনিও বহি ইয়াত খাম গাইছ চাৰিগৈ ভিডিঅ'টো আৰু মিঠাই গাইছোঁ চাওক অখিল গগৈ অখিল গগৈ আছে গাইছ গাইছ তাৰমানে এতিয়া বহুত ৰাতি হৈ গ'ল গাইছ আৰু এতিয়া আমি পুথিমাৰি পৰা পুৰা দুৰ্গা পূজা চাই আহিলোঁ আৰু মোৰ লগত এম এইচ ব্লগাৰ আছিলে আমি তাক এতিয়া বাই বাই দিওঁ আৰু ইয়াৰ পৰা মই এতিয়া ঘৰলৈ অকলে অকলে যাম বাই বাই অকলে কম ন গাইছ এতিয়া যাওঁ আৰু ঘৰলৈ যাওঁ গাইছ ৰাতি হৈ গ'ল গাইছ এতিয়া বাজিলে 7টামান বাজিল চাগে এতিয়া যাওঁ ঘৰতে অকলে অকলে